কর্ম নকৰি ঘৰতে বহি থাকিলে নিবনুৱা হয়। শিক্ষিত হৈও নিজ কৰ্মৰ দ্বাৰা স্বাৱলম্বিতাৰে নিবনুৱা আদৰ্শ দেখুৱাইছে গোলাঘাটৰ মৰঙীৰ এজন যুৱকে। গোলাঘাট জিলাৰ মৰঙীৰ হাড়গাঁৱৰ সুৰেণ বৰাৰ পুত্ৰ এইজন যুৱক ৰিতুল বৰা। শিক্ষিত নিবনুৱা যুৱক ৰিতুলে আন যুৱক যুৱতীৰ দৰে চৰকাৰী চাকৰিৰ পিছত দৌৰি নাথাকি নিজ কৰ্মৰ দ্বাৰা এক বৃহৎ ব্যৱসায় গঢ়ি তুলি নিবনুৱা যুৱক যুৱতীৰ বাবে এক আদৰ্শ হৈ পৰিছে। ৰিতুলে 2010 চনত প্ৰথমে 30,000 টকাৰ মূলধনেৰে আৰম্ভ কৰিছিল এখন ব্ৰইলাৰ মুৰ্গীৰ ফাৰ্ম। ফাৰ্মখনৰ পৰা উন্নতি কৰি তেওঁ পৃথক স্থানত গঢ়ি তুলিলে 42খনকৈ ব্ৰইলাৰৰ ফাৰ্ম। ইয়াৰ সমান্তৰালভাৱে তেওঁ পাতিহাঁহ, ৰাজহাঁহ, দেশী মুৰ্গী, টাৰ্কী, তিতো চৰাই পালন কৰিছে। ৰিতুলে সেইখিনি মাটিতেই উন্নত প্ৰজাতিৰ গাহৰি আৰু ছাগলীও প্ৰতিপালন কৰাৰ লগতে আছে বহুকেইটা ফিচাৰী। ৰৌ, বাহু, কুহি, চন্দা, গ্লাছ কাপ আদি মাছ পালন কৰিছে। এসময়ত নিবনুৱা যুৱক ৰিতুলেতিয়া বাৰ্ষিক আয় 6-7 লাখ টকা পৰ্যন্ত। এইসমূহ চোৱা চিতা কৰিবৰ বাবে তেওঁ নিজে শ্ৰম কৰাৰ লগতে 10টাৰো অধিক পৰিয়ালক সংস্থাপন দিছে। আপোনাৰ এই ফাৰ্মখনৰ মাটি কিমান আৰু কি কি আছে? আমাৰ টোটেল মাটিকালি আপোনাৰ 10 বিঘা আছে। ইয়াতে ব্ৰইলাৰ আছে, গাহৰি আছে, হাঁহ আছে, মাছ আছে, ছাগলী আছে, টাৰ্কি আছে, গিনিফল আছে, লোকেল মুৰ্গী আছে। লোকেল মুৰ্গী আছে, লোকেল মুৰ্গী বেছি নাই, 10-15জনমান আছে। ইয়াৰ পৰা আপোনাৰ বাৰ্ষিক কিমান হয় আয়? আপোনাৰ টোটেল 6-7 লাখমান টকা হয় ইয়ালি। আৰু ব্ৰইলাৰ ফাৰ্ম কিমান আছে, কেইখন? ব্ৰইলাৰ ফাৰ্ম আমাৰ ইয়াত 2খন আছে আৰু বাহিৰত আপোনাৰ 40খনমান ফাৰ্ম আছে। ব্ৰইলাৰ পৰা ইনকাম কিমান? ব্ৰইলাৰ ইনকামটো উঠানমা হৈ থাকে। যোৱাবাৰ আমাৰ লকডাউনত বহুত লোকচান হ'ল, কেজি 20-30 টকা দিবলগীয়া হ'ল। সেইখিনি অলপ লোকচান হৈছিলে, এতিয়া ৰেট চাট আছে বা এতিয়া উঠিছে, মোটামুটি হয় 10-15 লাখ। মাছ কি কি মাছ আছে? মাছ চন্দা আছে, কচ আছে, বাহু আছে, ৰৌ আছে, ঘাঁহ কাপ আছে, বিঘেট আছে। মাছৰ পৰা বাৰ্ষিক কিমান আয় হয়? মাছৰ আপোনাৰ 3 লাখমান টকা হয়। কিমান পৰিয়াল সংস্থাপন দিছে এই ফাৰ্মৰ পৰা? মোৰ আপোনাৰ পাৰ্মানেণ্ট কৰ্মচাৰী 7জন আছে, বাকী যিখিনি আছে ফাৰ্মৰ লগতে জড়িত হৈ আছে সেইখিনি। তাৰমানে 10জনমান আছে? হয় হয়। গোলাঘাটৰ পৰা প্ৰকাশ শৰ্মা, ৰিপৰ্ট, নিউজ নেক্সট। দ্য ইমপ্লিমেণ্টেশ্যন অফ চায়েন্স এণ্ড টেকনলজি ইজ এ ব্লেছিং ফৰ দি এণ্টায়াৰ ইউনিভাৰ্চ ইন 21st century। এট দিছ টাইম ব্ৰহ্মপুত্ৰ কলেজ গুৱাহাটী অফাৰিং BSc নাৰ্ছিং and BSc Medical Lab Technology under Srimant Shankar Dev University of Health Sciences and Government of Assam. We also offer BSc and MSc in various disciplines like Applied Physics, Computer Science, Geology and Chemistry under Assam Science and Technology University. For admission, contact 8811096296. News Nest, we are unstoppable.